চাহ জনজাতি জাতীয় সন্মিলনী অসম নাহৰকটীয়া মহকুমা সমিতিৰ যোগেদি জাতিগত প্ৰমাণ পত্ৰ চিনাক্তকৰণৰ ব্যৱস্থাৰ শুভাৰম্ভণি কৰে দেওবাৰে। অসম চাহ মজদুৰ সংঘ নাহৰকটীয়া শাখাৰ সভাকক্ষত জাতীয় সন্মিলনী নাহৰকটীয়া মহকুমা সমিতিৰ অধ্যক্ষা পূৰ্ণিমা মাহালীৰ সভাপতিত্বত অনুষ্ঠিত হোৱা শুভাৰম্ভণি অনুষ্ঠানত ডিব্ৰুগড় জিলাৰ চাহ জনজাতি জাতীয় সন্মিলনীৰ অধ্যক্ষ ৰবি বাৰ্লা উপস্থিত থাকি এগচি বন্তি প্ৰজ্বলনেৰে অনুষ্ঠানটিৰ শুভাৰম্ভ কৰে। উক্ত অনুষ্ঠানত প্ৰায় 150 সমাজ সচেতন ব্যক্তি উপস্থিত থাকে। বিগত সময়ছোৱাত অনা চাহ জনজাতি লোকে চাহ জনজাতিৰ নামত ভুৱা প্ৰমাণ পত্ৰ যাতে কোনো কাৰণতে নাপায় তাৰ বাবে চোকা দৃষ্টি ৰাখি সমাজৰ প্ৰকৃত চাহ জনজাতিৰ লোকসকলক চিনাক্তকৰণ কৰি প্ৰমাণ পত্ৰ প্ৰদান কৰিবলৈ সভাই আহ্বান জনায়। চাহ জনজাতি লোকসকলৰ সুবিধাৰ্থে 23 জানুৱাৰী 2023ৰ পৰাই নাহৰকটীয়া বিকাশ নগৰস্থিত চাহ জনজাতি ছাত্ৰাবাসত অস্থায়ী কাৰ্যালয় হিচাপে চিনাক্তকৰণ প্ৰমাণ পত্ৰ প্ৰদানৰ ব্যৱস্থা কৰা হ'ব বুলি জাতীয় সন্মিলনী নাহৰকটীয়া মহকুমা সমিতিৰ সম্পাদক অজয় ৰাউটিয়াই জানিবলৈ দিয়ে। নাহৰকটীয়াৰ পৰা ক্ষীৰোদ কোঁৱৰৰ ৰিপৰ্ট, অসম আদিত্য।